তই ভাল নাপালে নদীত পৰি দিম, গাঁৱত তোৰ বদনাম কৰি দিম, থানাতে গোচৰ তৰি দিম মই। এই মেনকা তোৰ বা কি হৈছি? ইমান কেইদিন হ'ল তাই ঘৰৰ ফেৰ ওলাই নাই, কিবা এটাতো তাই হৈছি হৈছি। খবৰ এটাও ল'ব লাগছিল নহয়, কিন্তু জেঠেজনীহে যেনেহেন হৈও লাগে নহয়, কি কৰোঁ এতিয়া, যাওঁ না নাযাওঁ মই? মাটি হব কালি মই কঁকাল হেকনা কৰি কৰি এলাখান মুচিছো, যি কৰা বাহিৰত যা কৰ নিজা, ঘৰত এগলাখান নহব। হয় নেকি? মই বাইজক যাব লাগব। বাইজত জানি যা, কালি আহি আজি মই ঘৰৰ পৰা বাহিৰ কৰি দিবা পাৰা হলি। এই জালুক মাখা ইটা বটি বটি বুড়িক বই চাহৰ লগত দিবা লাগব, ভাতৰ লগতো দিবা লাগব, আঞ্জাৰ লগতো দিবা লাগব, দালুৰ লগতো দিবা লাগব, লাব্ৰাৰ লগতো দিবা লাগব, আৰু বুড়িৰ পাইপলাখান পুৰা খেদাব লাগব, তেহে মজা পাব। ৰম্ভাই, অ কি হে আই, অ কি কৰছা হে? অ আপনাক লগি নাংমান দিহা কৰি আছো ৰব। কি এলাহান দিহা কৰছা? মই দেখোন জালা নাখঙে। অ জালা খাব নৰে বুলি জানো, জালা খালিহে আপনাৰ জালাই ধৰে। অ জালুক খালি আপনাৰ পাইপলা বুঢ়া যাব, ভাল হ'ব দিয়ক। কি অত্য কথা কবা হে তই? সেইকাৰণে মই তোক ভাল নাপাওঁ, এই অত্য কথাৰ কাৰণে। অ আই এনাই কৈছো দিয়ক, অ নাংমান তামচা কৈছো দিয়ক, আপুনি কি তামচা বুলি বুজি নাপায় নাকি? পাছে আপুনি কওক যাবা ওল্লাকে বৰে পুৱাই। কিমান আৰু ঘৰটোতে খুৰকি থাকিম, অ নাংমান গোহাই ঘৰৰ পৰা আহো ৰ। হয় নেকি? অ যাওক যাওক আহি যাওক। বা বুঢ়ীটো কি জকজকে উঠেই এ, গম পাবি ৰ, চাহৰ লগতো দিম, ভাতৰ লগতে দিম, জালুক বটা পাইপলা পুৰা খেদম, তেহে মজা পাব এই বুঢ়ীয়ে। ইতা এই জালুকগেটা সুখহে কথা, চনচনীয়াকৈ সুখে ফেলাং ৰ জালুকগেটা। কাৰোবাবে সুখ আৰু কাৰোবাবে দুখ, কাৰোবাৰ হাঁহি আৰু কাৰোবাৰে কান্দোন, মিঠা মিঠা সোৱাদে ভৰা সপোনৰে ঘৰ। ৰেহ কিমান আৰু হৰিৰ নাম ল'বি, অ মোৰোতো এটা মন বোলা বস্তু আছে, অ এটা প্ৰেমৰ গীতকে জোৰো ৰ। ঐ নাহৰ ফুলাৰ বতৰ, ঐ নাহৰ মোৰ মৰমৰ, ঐ নাহৰ, ঐ নাহৰ আনিবি নে বহাগৰে বতৰ, ঐ নাহৰ ফুলাৰ। ইতা মই কওক যাওঁ, কাৰ লগত খালাম? মোৰ এই ঘোঁৰা গাড়ীখন দেখা পালি সকলে পাগলা হৈ যাব, আৰু মই ঘোঁৰা গাড়ীখন কাঢ়ি নিবা খুজব। ঘৰতে খেলা নাকম বুলি ভাবছিলো, এই বুঢ়ী ডালা আৰু খেলাবা নেদলাক না ঘৰত। হাও তো দেখোন হিৰিম্বাই, হিৰিম্বা এইটো মেনকাৰ মাত নেকি? হিৰিম্বা দেখোন,
নাই? ও মই নহয় আজিকালি ঘৰ বিত্তা হুৰকি থাকো। কিয় এ? কাৰণ ফাদাৰে মোক এখন ঘোঁৰা গাড়ী আনি দিছে না, মই আজিকালি ঘৰ বিত্তা তাহালা থাকো। মস্ত ভাল লাগছে মেনকা, মস্ত ভাল লাগছে ৰে। হে মোক খেলবা দিবি না তই? তই খেলবা নৰা, তই নহয় ঘোঁৰা গাড়ীখনত উঠলি ভাঙি যাব বাচা। তইওতো উঠবি, তই উঠলি নাভাঙে। ও মই যি মোৰ টেপলাখনত জোন নেদাওঁ, এনে এনকে নামেন টিকে বহু বহি কিনে তাৰ পাছত ইংকা অংকা হাল্লা থাকো। তে মই সেনে এনে কৰিম দে। সঁচা কথা কৈছা তো? সঁচা কথা কৈছো। যদি নবহা তো? নবহু নবহু। কচাম? কচম। বিদ্যা? বিদ্যা। শ্ৰী কচাম? শ্ৰী কচম। বিষ্ণু কচাম? বিষ্ণু কচম। দশ কচাম? দশ কচম। বিশ কচাম? বিশ কচম। টেন কচাম? টেন কচম। টুৱেণ্টি কচাম? টুৱেণ্টি কচম। ওৱান কচাম? এ হ'ব দে, এ কচম খাইছো তো মই। সঁচা কথা কৈছা তো? হয় কৈছো। তে এতিয়া খালাং যোৱা তই? তে যোৱা খেলো। যা খালাং যোৱা। ভালে কচ্ছা দে, অ মাজে সময়ে বতাবা লগাব লাগে গাত, পাছে যাবি গোহাই। কতনো যাম, আপনালোকৰ তাতে গেলো হৈ ৰব, বাইদেউবা আছে না নাই? অ ৰম্বা, অ ৰম্বা আছে যা, তাইকতো জানাই, ও কামে কাজে পাকৈত ও বম কৰিয়ে থাকে তাই। পিছে আপুনি ক'ত যায়? অ মই নাংমান গোহাই ঘৰৰ পৰা আহো ৰ, দেখতে যাওঁ। ও দিছ ভণ্টি না নাচিবা, বয়া লাগে, ও বয়া লাগে, ও তাকে ক'লো তুমি বয়া পালা পাগে, মই নাজানো। বুদি বোলে গোহাই ঘৰত যায়, গান নাচাই গা দিছ ভণ্টি। মই উঠো দে, মইয়া উঠো দে। ঘোঁৰাটো তোৰ নেকি? মোৰহে ঘোঁৰাটো, সেইকাৰণে মই আগতে উঠিম। তই উঠবি? দে উঠ দে হলি। যদি তই আগতে উঠা, ঘোঁৰাটো নহয় নাডাউৰব। হয় নেকি? মই আগতে উঠিহে দাউৰব। দে হ'ব দে, তই উঠ দে। তই ঘোঁৰাত উঠা গীতটো জানা না? নাংমান নাংমান জানো মই। তই তই গাই দিব লাগব। হ'ব দে, গাম দে মই। হ'ব দে, দে উঠ দে। লাকাৰি পে কাঠি কাঠি পে ঘোঁৰা, ঘোঁৰে কে ধুম পে জমাৰা হাতলা, গলা গলে গলা ঘোঁৰা ধুম পাই হলু। এ নপৰিবি নপৰিবি, ৰ ৰ ভালো পাওঁ সাতো তুমি ভালে পাওঁ। কি কৈছা আনিবা? একো কৰা নাই দে, উঠ ভাং দে আৰু একবাৰ গীতটো গা। হৰে লাকাৰি পে কাঠি কাঠি পে ঘোঁৰা, ঘোঁৰে কে ধুম পে জমাৰা হাতলা, গলা গলে গলা ঘোঁৰা ধুম উঠা কে দলা, তু তু তু। আমি নহা, মই উঠো দে। হলে নেকি তোৰ উঠা? অ তো ৰম্বা বাইদেউ ঘৰত নাই নেকি? এই ৰম্বা বাইদেউটো থাকলেও মাত নিদে, মানুহ হ'লে বেয়াই পাইছে গে ৰম্বা বাইদেউ। অ ৰম্বা বাইদেউ মাত নেদা, জালুকে দুটামান উঠে লৈ যাওঁ। জালুক আছে দেখোনে, গম পাই দে। অ কোনে সেইটো? আ তনু মহানৰ কইনাটো হান পাইছো দেখোন। অ বাইদেউ ময়ে দিয়ক। এই ৰচোন ৰ, তই কি টপলা বান্ধি লৈছা? এ একো লোৱা নাই ৰ'ব, এই আপোনালোকৰ জালুককেইটা মই চাইছিলোঁ, সু কৈছি না নাই? জালুককেইটা চাইছা না তই টপলা বান্ধি লৈছা? তোৰ কিন্তু মই স্বভাৱ ভাল দেখা নাই দে। এই জালুককেইটা মই হিচাপ কৰি থৈছোঁ, গণি থৈছোঁ, যদি এটা জালুক ইফাল সিফাল হয় তোৰ কিন্তু কথা বয়া হৈ যাব। এ আপুনি গণি চাওক, মই লোৱা নাই জালু। হয় নেকি? অঁ দে তে আচোন আহ বহ। কিয় বা আহিলি? এনেই আহিলোঁ দিয়ক ফুৰবা। অ তনু মহনৰ কইনা, অ পাছে বিয়া হৈ কেনে লাগছে? ভালে লাগছে দিয়ক বাইদেউ, কি ক'ব আৰু।
পাছে লালে মাইনের মরম চেনে কেন আন চলছি বাইদেউ ফাটাফাটি চলছি দিয় কি কব আর মরম চেনেহর কথা হই ও তোহার ভাল হলি আমার ভাল লাগে দে তোহার ভাল হতোয়ে বিচরু আমি ও পাছে এটা কথায়ে তোক এটা কথা মই অত দিনার পরা কম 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 বলে ভাবিও কবা পারা নাই কি কথা বাইদেউ ককে ইয়াই ও একলা খান ফাটা মুখ জানা না নকই থাকতা নরু ও পাছে পরের কথা কবা আমি আর বয়াও পাও না হয় পরের কথা ক স্বভাব নাই আমার ও সেইকাৰণে তোক কনাছিলো এ বাইদেউ মোক কলি এক নহয় নিজৰ বইনী বুলি ভাবে ক এই শুনচোন তোহাৰ তনু মহনী এ দক্ষিণ পাৰাৰ যি হালকেনি হালকেনিৰ আপিটোৰ লগত বাপ্পা ঐ কি প্ৰেমৰ ঘটনা বাহৰ তলত খালৰ পাৰত আমৰ তলত অ চকত দেখায়ে পাওঁ অ পাছে সুৰকেও লৈছিলে ঘৰত আনি আনছিলে আপিটো এ বাইদেউ কি ক'ব মই গম পাওঁ ৰ'ব এতিয়া গম পালেও কি কৰব কিয় আহিলি তই এগলাখান গম পা যদি কি ক'ব মোৰ এই ছটাৰ কপালখনৰ লিখন এগিলা হৈ সেইকাৰণে আইছা অ দে তে আকৌ নহয় থাক দে আৰু কি কৰবি অ আৰু এটা কথায়ে তোহাৰ যে সীমাৰ কান্ধাৰ ঘৰ তাহাৰ দেখোন হাওহাক বৈৰাকৰ বাপ্পা ঐ কি যুদ্ধ লাগে এ ৰাতি দিনে চতলত দেখোন বাগ্ৰ বাগ্ৰি দেখা পা না নাপ পাওঁ দিয়ক আৰু কি কৰব সেইগিলা চাই চাই আমি আছোঁ আৰু কাষতে হৈ সহ্য কৰিব লাগব দে হয়না কি কৰবি আৰু এগলা খান লাগাই লাগি থাকব দে তোহোন ভাল গাটাই ভাল হৈ থাকিলিয়ে হ'ল আমি আৰু এনেকৈ পৰৰ কথা ক'ব নোৱাৰোঁ জানা না পৰৰ কথা ক'ব বেয়া লাগে ঐ ৰিম্পা কি উঠ বুলি কৈছো না উঠ মই উঠো উঠা কৈছো না নাই তোক উঠ বুলি কৈছো উঠ মই নুঠোৱে উঠ বুলি কৈছো না উঠ তই মোৰ ঘৰতো পাতছা কিনো কথা কৈ মৰাই মেলকা মই পাতা নাই তই পাতছা মোৰ ঘৰতো মই নাই পাতা কন্দাইছি পুৰে গাৰ পৰা কন্দাইছি তই পাতলি লতা মই হাখাই মৰাজি আমাৰ মোৰ মানে পাতলি লতা খায়ে কাৰণ পাতলি লতা খালি নহয় তেজয় আৰু নহয় শক্তি হয় গম পা না তই আৰু তই এতিয়া মিছা মিছা কথা নকবি তই নহয় পাতছা মই নহয় বাচনা পাইছো মই পাতা নাই পাতা নাই পাতা নাই যা তই পাতছা যা পাতছা তই নাই পাতা আমাৰ আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে আশা কৰিছোঁ আমাৰ আজিৰ ভিডিঅ'টো আপোনালোকে ভাল পাইছে চাই আৰু এনেদৰে আপোনালোকক ভিডিঅ' দি যাম আৰু শাহু বোৱাৰীৰ ভিডিঅ' আপোনালোকক দি আছোঁ মাজে মাজে আপোনালোকে চাই যাব আৰু আপোনালোকে কমেণ্ট কৰিবলৈ পাহৰিয়ে যায় নেকি আজিকালি কমেণ্টটো খুব কম অহা হৈছে আপোনালোকে কমেণ্ট কৰি জনাব কেনেকুৱা ভিডিঅ' আপোনালোকে চাব বিচাৰে আৰু চেনেলটোৰ লগত যোনবিলাক নতুনকৈ জড়িত হৈছে তেওঁলোকে চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু লাইক কৰিব নাপাহৰিব বাই বাই